জি এম চি এইচত এতিয়ালৈকে আই চি ইউৰ অভাৱ অনুভৱ কৰা হোৱা নাই, কিন্তু যিমানখিনি আছিলে এইধৰণে যদি চলি থাকে অক্টোবৰ মাহৰ প্ৰথম সপ্তাহত আই চি ইউৰ অভাৱ আমি প্ৰত্যক্ষ কৰিম, যাৰ কাৰণে আমি কালাপাহাৰত হস্পিটেলত নতুন আই চি ইউ বনোৱাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ। আৰু মৃত্যু আপোনালোকে যদি চাই যে এটা সময়ত প্ৰতিদিনে দুজন আছিলে, চাৰিজন আছিলে, যোৱাকালি পোন্ধৰজনকৈ ব্যক্তিৰ মৃত্যু হৈছে। সেইকাৰণে স্বাভাৱিকভাৱে পৰিৱেশটো অলপ জটিল হৈ আছে। প্ৰথমবাৰৰ বাবে যোৱা ৰাতি 18 লোকৰ আমি মৃত্যু দেখা পাইছোঁ, আৰু আমি যোন ঢুকাইছে ঢুকোৱা বুলিয়েতো ক'ব লাগিব। গতিকে যিসকলে কোভিডত মানুহ নুঢুকাই বুলি ভাবিছিলে তেওঁলোকৰ কাৰণে এইটো এটা মেছেজ যে কোভিড এটা ছিৰিয়াছ বেমাৰ। এটা সময় আছিলে য'ত ডেকা ল'ৰাবিলাকৰ হৈ থকাৰ কাৰণে মৃত্যু বঢ়া নাছিলে, এইটো অসমতো আৰু কোনো বেলেগ মেজিক নাই। আগতে ডেকা ল'ৰাবিলাকৰ মাজত বেমাৰটো হৈ আছিলতো মানুহ মৃত্যু হোৱা নাছিল, এতিয়া ডেকা ল'ৰাবিলাকৰ পৰা বেমাৰটো ঘৰৰ দেউতাক মাকৰ তাত যেতিয়াই যোৱা আৰম্ভ হৈছে তেতিয়াই মৃত্যুৰ নাম্বাৰটো বাঢ়ি গৈ আছে। আৰু যোৱাকালি 18 ঢুকোৱাটো এটা বহুত ডাঙৰ কথা। গতিকে আগতেতো আপোনালোকৰ পেপাৰ ন, ইমান মানুহটো এনকেফেলাইটিছ যিটো মৰে, ইমান মানুহটো জাপানিজ এনকেফেলাইটিছ যিটো মৰে, এইবিলাক কথাটোতো আমিয়েই পাতি আছিলোঁ। কিন্তু লাহে লাহে আমি এটা দেখা পাইছোঁ যে কোভিডৰ যিটো একেবাৰে বেদনাদায়ক ৰূপটো এতিয়া আমি লাহে লাহে দেখা পাই আছোঁ। সেইকাৰণে মানুহ সাৱধান হ'ব লাগে। ভেকচিনৰ ক্ষেত্ৰতো আমি যিখিনি পঢ়ি আছোঁ, যোৱাকালি যিটো অক্সফৰ্ডৰ ভেকচিন বহুতখিনি আগবাঢ়িছিলে, এজন মানুহৰ ইনফেকশ্যন হোৱাৰ কাৰণে কেইদিনমানৰ কাৰণে তেওঁলোকে ভেকচিনৰ ট্ৰায়েলটো আকৌ বন্ধ কৰি দিলে। গতিকে আটাইতকৈ সোনকালে পাব পৰা ভেকচিনটো আছিল অক্সফৰ্ডৰ যিটো এষ্ট্ৰাজেনিকা ভেকচিন বুলি কয়, কিন্তু তাৰো যোৱা কালি পৰহিৰ যিখিনি খবৰ ওলাইছে যে সেইটো তেওঁলোকে পজ কৰিছে, অৰ্থাৎ সাময়িকভাৱে বন্ধ কৰিছে ট্ৰায়েলটো। গতিকে তেনেকুৱা হ'লেতো বিষয়টো আৰু অলপ, যিটো আমি নৱেম্বৰ ডিচেম্বৰত আশা কৰিছিলোঁ তাতকৈ অলপ দেৰিয়ে হ'ব এনেকুৱাই ধাৰণা কৰা হৈছে।